দর্শকৰ তো ইমেক্সু দাস ব্লগছ তো নতুন এটা ভিডিওৰ হৈতে পুনৰবাৰ উপতি আহিলো। তো আজি একমাহ মূৰত গাইজ ভিডিঅ'টো বনালোঁ, মানে গাইজ মোৰ পৰীক্ষা চলি আছিল, তো খাং হয় মানে কি ক'ম আৰু গাইজ, এতিয়া একমাহ মূৰত তো গাইজ ভিডিঅ' বনাব ধৰিছোঁ। তো গাইজ এতিয়া আমি অষ্টমী যাম মানে শুৱালকুছি, তো তাতে আছোঁ। তো মোৰ লগত আছে অসমীয়া ল'ৰা ভাই, অ' ভাই কিবা কবি, একমাহৰ মূৰত ভিডিঅ' বনাব আহিছোঁ আজি, পূৰা মানে কি একদম পুরো ফিল্ডত নামি গেছো আর আপনাদের সাপোর্ট করবো আর পুরো ফিল্ডত নামি গেছো গাইস, পুরো সাপোর্ট লাগে, পুরো সাইড হোক গাইস। অষ্টমে কি কি আছে মানে যিমান পারো চাক গাইস আপনার দেখাব চেষ্টা করিম। আর ভাই এতে মালটো এটা বই আছে, দু কি আছে দেখা ভালে আছে। তো গাইস যাব না, তো গাইস ফাইনালি আমি মানে অষ্টমে আহি পেলো। তো গাইস মানুষ চাব পারে, এক হাজার নহয় গাইস লাখের উপর আইসি। আৰু গাইছ মানুহ চাব নে কাম মানে বস্তু চাব গাইছে, একো ধৰবাই নোৱাৰা হৈছে গাইছ, চাই দেখক গাইছ তৰমুজ হৈছে মানে তো চাই দেখক। তো এয়া গাইছ গৰুৰ ৰছী, আহি পেলাই লৈ যাব পাৰে আপোনালোকে গাইছ তৰমুজ চাব পাৰে। আৰু গাইছ চাব পাৰে বগৰী তেতেলি মানে যি লাগে চব পাব ইয়াতে গাইছ, আহিব পাৰে গাইছ মিঠের দোকান এগুলা গাইছ। গাইছ এরপর চশমা চশমা একজন কিনলো, ইও কিনছি ইও কিনছি ম কিনছো গাইছ, মজা লাগছে ভাই। আর এইবিলাক মানে গাইছ দাওবিলাক দেখিছো মানে সাউথত থাকা দাও গাইছ। আৰু গাইছ কাপোৰৰ দোকান চাকে মানে খাং হয় দোকান দিছে গাইছ, থৌ আপুনি যদি বিয়া কৰিছে আপোনাৰ তিৰিটোক লৈ আহক আৰু কাপোৰ কিনি দিয়ক নেকি গাইছ। আৰু এইবিলাক যে গাইছ ঢোলবিলাক দেখিছে মানে এইবিলাক মানে গাইছ সৰুৰে স্মৃতি, দেউতাৰ হাতত ধৰি পেলাই গাইছ এইবিলাক ঢোল কিনিবলৈ আহিছিলোঁ সৰুতে, তো এতিয়াতো গাইছ আৰু এইবিলাকত ইমান ইণ্টাৰেষ্টত নাই এতিয়া। আৰু গাইছ অষ্টমীত মানে গাইছ কি ক'ম আৰু সৰু ছোৱালীৰ খেলা বস্তুবিলাকো আনিছে, তো এনেকৈ চাইছে মানে গাইছ বচপন ইয়াত কৰি আছোঁ গাইছ। আৰু গাইছ এইবিলাক মানে চাব পাৰে মুৰা আৰু বাতি মানে আজিকালিতো এইবিলাক নাই গাইছ। গাইছ এতিয়া মানে মই আছোঁ ব্ৰহ্মাৱতী নদীৰ কাষতে, তো এইফালে আছে ব্ৰহ্মাৱতী নদী এইটো। তো গাইছ আৰু ইয়াক মানে মৰা মানুহৰ মেলা বুলি ক'লেও ভুল নহয় অষ্টমীক, মানে কাৰণ যোৱা বছৰত যাৰ যাৰ মানে মৃত্যু হৈছে সিহঁতৰ মানে অস্তিত্ব ইয়াত পতুৱাই দিয়া হয়, বিসৰ্জন দিয়া হয়, তো সেইকাৰণে এইখনক মৰা মানুহৰ মেলা বুলি কোৱা হয় অষ্টমী। আৰু ইয়াতে বোলে গাইছ 50 টকাতে মানে মানুহ এজন যদি আগত বহে তো গাইছ মানে পেইণ্টিং কৰি দিয়ে বোলে গাইছ, পেইণ্টিং মানে মানে কি মানে পেইণ্টিং নকৰে মানে গাইছ আঁকে, আঁকিবলৈ মানে 50 টকাতে আঁকিছে গাইছ, আৰু 100 গাইছ আহি গৈছে কাকত ৰিমাণ্ডাই। তো এই আৰু ভাই কালাকাৰ আছে পুৰা 50 ৰুপিছতে পুৰা গাইছ আঁকি দিয়ে আপোনাক, মানে আঁকিব লাগে যদি কৈ দিব আপুনি আপোনাক আঁকি দিব গাইছ। আৰু গাইছ এইবিলাক মানে আপোনালোকে যদি চাউথৰ চিনেমা চাইছে তো চাউথৰ চিনেমাত এইবিলাক যে দাওবিলাক ইউজ কৰা হয় চাউথৰ চিনেমা গাইছ, আৰু গাইছ মানে ৰাতি হৈ গ'ল কিন্তু মানুহ কম নাই গাইছ কি কম আৰু গাইছ। আৰু গাইছ মানুহ লাহে লাহে উদাং কিবা যা আছে যায় গাইছ, লাহে লাহে যা আছে গাইছ চব বস্তু হৈ দোকান চোকান ভাঙি পেলাই গাইছ। অ' ভাই বেলেগ বস্তু দেখিছো ভাই, কি দেখিছা মানুহ মানুহ মানে এইগুলা ঘৰে ঘৰে যা আছে। আৰু গাইছ আৰু গাইছ মানে ই মানে পিছফালে উৎপাদ উঠিলে গাইছ বজ্জাতে বিৰাট। গাইছ মানে ভিডিঅ'টো এনেকৈ খবৰ কৰোঁ গাইছ, আৰু কালি মানে অষ্টমীৰ পৰা এইটো চশমা আনিলোঁ, তো 100 ৰুপিছ লৈছে। তো গাইছ ভিডিঅ'টো সমাপ্ত কৰিলোঁ, যদি ভিডিঅ' চাব লাগে লাইক কমেণ্ট দিয়া ছাবস্ক্ৰাইব কৰি দিব, লগ মানে জীৱত আন এটি ভিডিঅ'ত আজি লৈ টাটা বাই। আৰু গাইছ নৰ্মেল ভিডিঅ' আছিল বেছি ইমান সেইও নহয়, তো ধন্যবাদ।